ভৰালী ব্ৰাদাৰ্ছৰ মালিকে মোক খুব মৰম কৰিছিল। এই মৰমৰ মুখ্য কাৰণ আছিল, ইমান দূৰলৈ গৈ গ্ৰামোফোন ৰেকৰ্ড কিনা, ময়ে হেনো আটাইতকৈ কম বয়সীয়া গ্ৰাহক আছিল। মই যে অকল গান শুনিবলৈ ভাল পাইছিলোঁ তেনে নহয়, মই অলপ চলপ গাবও জানিছিলোঁ। ছাত্ৰ অৱস্থাত হাৰমনিয়াম বজাই গান গাবলৈ চন্দ্ৰ চৌধুৰী ডাঙৰীয়াই শিকাইছিল, আৰু মাজে মাজে পাঠশালাৰ প্ৰখ্যাত শিল্পী ৰত্ন তালুকদাৰেও মোৰ গানৰ তদাৰক কৰিছিল। তেওঁ নিজে তবলা বজাই বজাই মোক গান গাবলৈ দি কোনটো গান কোন তালত গোৱা হৈছে, সেইখন তালৰ মাত্ৰা কিমান আদি শিকাইছিল। কিন্তু 42ৰ আন্দোলন আৰু দ্বিতীয় মহাসমৰৰ উত্তাল পৰিস্থিতিত পৰি যেনেকৈ বহু ছাত্ৰ স্কুল কলেজৰ পৰা বিদায় মাগিছিল, তেনেকৈ মই গান শিকাটো বন্ধ কৰিবলগীয়া হৈছিল। মই ব্যৱহাৰ কৰা হাৰমনিয়াম তবলাবোৰ বহু বছৰলৈ আমাৰ ঘৰতে আছিল। হাৰমনিয়াম তবলা থকাৰ বাবে পিছলৈ আমাৰ ঘৰত মাজে সময়ে বৈঠকী নামৰ সংগীতৰ আড্ডা বহিছিল। আমাৰ ঘৰত হোৱা সংগীতৰ আড্ডাত সেই সময়ৰ বৰপেটাৰ বিখ্যাত বাদক মতিলাল বাবু আৰু কামৰূপীয়া লোকগীতৰ বিখ্যাত গায়ক যোগেশ ভৰালীও প্ৰায় আহিছিল। সেই সময়ত অসমীয়া গীতৰ ডাঙৰ উঠটো আছিল গ্ৰামোফোন ৰেকৰ্ড কেইখনৰ উপৰি কলিকতাৰ অনাতাঁৰ কেন্দ্ৰ। তেতিয়া অসমত অনাতাঁৰ কেন্দ্ৰ নাছিল। কলিকতা অনাতাঁৰ কেন্দ্ৰতেই আবেলি পৰত 1 ঘণ্টাৰ বাবে অসমীয়া বাতৰি আৰু সংগীতৰ অনুষ্ঠান প্ৰচাৰ হৈছিল। সেই সময়ত ৰেডিঅ'বোৰ 220 ভল্টৰ বিদ্যুততে চলিছিল। আজিকালিৰ দৰে বেটাৰীত চলা ৰেডিঅ' ওলোৱা নাছিল তেতিয়া। আমাৰ ঘৰৰ কাষত থকা ধান মিলৰ মালিকৰ বিদ্যুতত চলা এটা ৰেডিঅ' আছিল, আৰু সেই ৰেডিঅ'টো শুনিবলৈ আমাৰ অঞ্চলৰ বহু মানুহ তেওঁলোকৰ পদূলিমুখত সদায় গোট খাইছিল। ধান মিলৰ মালিক মাৰোৱাৰী ভদ্ৰলোকজনৰ নাম আছিল বেনাৰসী জালাম। সেই সময়ত কলিকাতা অনাতাঁৰ কেন্দ্ৰত গীত পৰিৱেশন কৰা অসমীয়া প্ৰখ্যাত গায়কসকলৰ ভিতৰত কমল চৌধুৰী, দিলীপ শৰ্মা, পুৰুষোত্তম দাস, গণেশ গগৈ আদি। ডেকা বয়সত মই হবলা উৎপতীয়া ল'ৰা আছিল। ডেকা বয়সত মই হবলা এক ধৰণৰ উৎপতীয়া ল'ৰা আছিলোঁ। তাৰে এটা উদাহৰণ, এদিনাখনৰ কথা। আমাৰ পাঠশালাৰ ওচৰৰে বাং নামৰ গাঁওখনলৈ বিয়াৰ নিমন্ত্ৰণ এটি ৰক্ষা কৰিবলৈ মায়ে যাব ওলাইছে। সেই সময়ত কৰবলৈ যাবলৈ আমাৰ পাঠশালাত সৰু গাড়ীৰ প্ৰচলন নাছিল বুলিলেই হয়। তেতিয়া ঘোঁৰা গাড়ী বা টমটমহে পাঠশালাত 2-4খন চলিছিল। কিন্তু সিদিনা আমাৰ বজালী অঞ্চলত ইমানবোৰ বিয়া আছিল যাৰ ফলত মাৰ কাৰণে টমটম গাড়ী এখন যোগাৰ কৰাটো কঠিন হৈ পৰিছিল। মোৰ দুৰৱস্থাৰ কথা জানিব পাৰি এজন টমটমৰ গৰাকীয়ে ক'লে, মই আপোনাৰ মাক থৈ আহিব পাৰিম কিন্তু আনিব নোৱাৰিম। তেওঁৰ কথামতে মাক থৈ অহাৰ দায়িত্বটো দি মাক অনাৰ বাবে কি ব্যৱস্থা কৰিব পাৰোঁ তাৰ অন্বেষণত মই লাগি গ'লোঁ। সেই সময়ত পাঠশালাত মাত্ৰ এখনেই লেণ্ডমাষ্টাৰ গাড়ী আছিল। এগৰাকী মাৰোৱাৰী আৰু অসমীয়া মানুহে গাড়ীখন যুটীয়াভাৱে কিনিছিল। মই মাক বাঙৰ বিয়াৰ ৰভাথলীৰ পৰা অনাৰ বাবে গাড়ীখন অলপ সময়ৰ বাবে দিবলৈ দুগৰাকী মালিকৰ কাষলৈ বহুবাৰ গ'লোঁ। কিন্তু তেওঁলোকে গাড়ীখন দিবলৈ ইচ্ছা নকৰি অজুৱাত দেখুৱাই মাথো কয় আমাৰ ড্ৰাইভাৰ নাই। মই ক'লোঁ, বেলেগ ড্ৰাইভাৰেৰে নিলে কিবা আপত্তি আছে নেকি? তেওঁলোকে ক'লে, নাই নাই, আমি আৰু গাড়ী নচলাওঁ। মই জনাত গাড়ীখনক কেন্দ্ৰ কৰি দুয়ো মালিকৰ ভিতৰত কিবা মনোমালিন্য ঘটিছিল। সেয়ে মই সুযোগ বুজি ক'লোঁ আপোনালোকে গাড়ীখন এনে পেলাই থোৱাতকৈ বিক্ৰী নকৰে কিয়? মোৰ কথাৰ প্ৰত্যুত্তৰত তেওঁলোকে ক'লে, গ্ৰাহক পালে এতিয়াই বিক্ৰী কৰে। সেই সময়ত নতুন লেণ্ডমাষ্টাৰ গাড়ীৰ দাম মাত্ৰ 7,000 টকাহে আছিল। তেওঁলোকে ক'লে, যদি তুমি কিনিব খুজিছা 7,000 টকা দিয়া আৰু আজিয়েই গাড়ীখন লৈ যোৱা। মোৰ মূৰত গাড়ী কিনা পোকটো এবাৰ সমাল যেতিয়া ৰক্ষা নাই। সৰু কালৰে পৰা মই যি কৰিব খোজোঁ কৰিম, সেয়া মোৰ উৎপতীয়া মনৰ স্বভাৱ। সেই মৰ্মে মই মালিক দুজনক কথা দিলোঁ, গাড়ী মই কিনিলোঁ, বেলেগত নেবেচিব,
এতিয়া মই ঘৰৰ পৰা পইচা লৈ আহিছোঁ। পিছ মুহূৰ্ততে মই ঘৰলৈ গৈ পইচা লৈ আহি গাড়ী কিনি পেলাইছিল। লগে লগে এজন ড্ৰাইভাৰ বিচাৰি গাড়ী উপযুক্ত সময়ত বাঙৰ ৰভাথলীলৈ পঠিয়াই দিলোঁ। তেতিয়াহে মোৰ উৎপতীয়া মনটো ক্ষান্ত হ'ল। সিদিনা মা নতুন গাড়ীৰে বিয়াৰ ৰভাথলীৰ পৰা ঘৰলৈ উভতিছিল। পিছদিনাখন আমাৰ স্কুলৰ খেলপথাৰত একেদিনতে ড্ৰাইভিং শিকি দ্বিতীয় দিনা টিহুনগৰলৈ গাড়ীখন লৈ মই ফুৰিবলৈ গৈছিলোঁ। থিয়েটাৰ কৰা সময়ত বহু বছৰলৈ ঘূৰি ফুৰাৰ বাবে লেণ্ডমাষ্টাৰ গাড়ীখন ব্যৱহাৰ কৰিছিলোঁ। পিছলৈ অসমৰ ৰাস্তা ঘাটৰ অৱস্থা ভাল নহয় বাবে লেণ্ডমাষ্টাৰখন মই বাদ দি পেলালোঁ। থিয়েটাৰ কৰা দীঘলীয়া সময়ছোৱাত ট্ৰাক, বাছ, জীপ, ট্ৰেক্টৰকে ধৰি বহু গাড়ী কিনিলোঁ। কিন্তু প্ৰথম কিনা মৰমৰ লেণ্ডমাষ্টাৰ গাড়ীখনৰ কথা মই আজিও পাহৰা নাই, কাৰণ মোৰ জীৱনৰ প্ৰথম গাড়ীখনেই আছিল লেণ্ডমাষ্টাৰ।